আমাৰ ৰকি শুই আছে এতিয়া ৰাতিপুৱা টাইম 10টা বাজিছে চাবলৈ ৰকি কেনেকৈ শুই আছে তাৰ শোৱাৰ ষ্টাইলটো চাব তাৰ সদায় শোৱাৰ পজিশ্যন এইটোৱে হয় আৰু বেচেৰা ঠাণ্ডাত যে কঁপি আছে জানেনে ইমান বেয়া লাগিছে নহয় কাৰ্পেটখন দি দিছোঁ আৰু তাৰ কাৰণে জেকেট এটাও আনিছোঁ সি নিপিন্ধে জেকেটটো জানেনে মই এতিয়া মনে মনে ভিডিঅ' কৰি আছোঁ দেই এয়া চাওকচোন এই যে কঁপি আছে ঠাণ্ডাত জানেনে একদম এয়া চাওকচোন কেনেকৈ কঁপি আছে বেয়া লাগি গৈছোঁ মই বেচেৰাটো চাওকচোন শোৱাৰ পজিশ্যন এইটোৱে তাৰ ঠাণ্ডাতে কেনেকৈ কঁপি আছে দেখিছেনে কি ষ্টাইলত শুইছে বেচেৰা দেখিছেনে কেনেকৈ শুইছে ঘটু মোৰ ঠাণ্ডা লাগিছে ঘটু গুটুটো মোৰ মই চনু গুটিটো মোৰ কলিজাটো ঠাণ্ডাতে কঁপি আছে মোৰ বেটাটো জেকেট এটা পিন্ধাই দিছিলো ন তোমাক জেকেট কিয় পিন্ধা নাই তুমি হা ঐ ল'ৰা মোৰ ঠাণ্ডা এখন কাৰ্পেটখন পাৰি দিছোঁ তাৰ কাৰ্পেটত নাথাকে সি ল'ৰাটো এনেকৈ দি দিওঁ নেকি হা এনেকৈ দি দিওঁ নেকি হা ঘটু অঁ ঠাণ্ডাতে কঁপি কঁপি আছে মোৰ বেটা অ এখন লৈ থাক এখন লৈ থাক শোৱাৰ পজিশ্যন তাৰ দেখিছে এনেকেই শুই বেছি ভাল পায় সি মোক গৈছো বুজিছো তই যা গৈছো মোক কলি যাব আমাৰ এইজনী আহিছে দেখিছে নাই এজনী আহি পৰি দিছে ৰকিক মাতাৰ লগে লগে অঁ ৰকিক মাতাৰ লগে লগে এজনী আহি পেলাই পৰি দিছে ন এইজনী এইজনী এইটো গেটো এইটো কি মোৰ গটো গুটো খজুৱাই দিব লাগে তাক দেখিছে নাই আৰু এজনী এইফালে পৰি আছে যোৱা কোন আহিছে একদম ভৌ ভৌ কৰি দিয়া ৰকি ভৌ ভৌ কৰি দিয়া ৰকি ৰকি কি হ'ল কোন আহিছে হা লীল অ লিঅ কোন আহিছে কোনোবা আহিছে নেকি হা ই কি কৈছ গটো বুটো ই জীৱাখন উলিয়াই দিছে যাও আ কৈছে গে চিচু গে চিচু মোক কৈছো নাকটো চাওঁ চি বদমাছ ল'ৰাটো কি কৰি এতিয়া বদমাছ ল'ৰাটো এইটো হা আমোদি থাকা মই কাম কৰোঁগৈ এতিয়া মোৰ কাম আছে দেই বাই বাই কাম কৰোঁ মই বাই